অমিত শ্বাহে আজি নক’লে ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ কথা, অমিত শ্বাহে আজি নক’লে বান গৰাখহনীয়া ৰোধ কৰাৰ কথা, 2019ত অসমলৈ আহি ভূতাৰক দিয়া প্ৰতিশ্ৰুতি আজিও পূৰণ নহ’ল, আকৌ অন্য প্ৰতিশ্ৰুতিৰে মন মুহিবলৈ আহিছে দিল্লীৱালা। দুহেজাৰ একৈছ চন 4 এপ্ৰিলত অসমত উপস্থিত হৈ অমিত শ্বাহে কি কৈছিল সেয়া প্ৰতিবেদনৰ আৰম্ভণিতে এবাৰ শুনি লওক। হামাৰে মেনিফেষ্টো মে হামনে কাহা হে কি আসাম কো বিকাশ কে ৰাস্তে পৰ লে যায়েঙ্গে। এ 5 সাল কে অন্দর আসাম কো হামনে আন্দোলন মুক্ত বনায়া, আতঙ্কবাদ মুক্ত বনায়া, और अगले 5 साल में आसाम को हम बाढ़ मुक्त बनाने का काम करेंगे। आसाम के अंदर कभी भी बाढ़ ना आए इस प्रकार की व्यवस्था करें। অসমক বানমুক্ত আৰু সন্ত্ৰাসবাদ মুক্ত ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰাৰ কথা ঘোষণা কৰিছিল কেন্দ্ৰীয় গৃহমন্ত্ৰী গৰাকীয়ে। কিন্তু 2019 চনৰ পৰা ৰাজ্যত চেগা চুৰুকাকৈ চলি থকা কা বিৰোধী আন্দোলনখনে 2020 চনত কি ৰূপ লৈছিল সেয়া অসমৰ জনসাধাৰণে নিজেই দেখিছিল। কিন্তু তাৰ পাছতো মিছা কথাৰ ফুলজাৰিৰে অসমক আন্দোলন মুক্ত কৰাৰ কথা ঘোষণা কৰিছিল অমিত শ্বাহে। একেদৰে অসমক 5 বছৰৰ ভিতৰত বানমুক্ত ৰাজ্য হিচাপে গঢ়ি তোলাৰ প্ৰতিশ্ৰুতি দিছিল গৃহমন্ত্ৰীগৰাকীয়ে। এই প্ৰতিশ্ৰুতিৰ 5 বছৰ হ'বলৈ এতিয়াও 1 বছৰ বাকী যদিও এই 4 বছৰত কিমান পৰিমাণে অসম বানমুক্ত হ'ল সেয়া জল জল পট পট। অসমৰ বানপানীয়ে এতিয়াও ৰাষ্ট্ৰীয় সমস্যাৰ স্বীকৃতি লাভ কৰা নাই। অসমৰ বানপানীত প্ৰতিবছৰে এতিয়াও হাজাৰ হাজাৰ লোক গৃহহীন হয়, বহু পশুধন মৃত্যুমুখত পৰে, গৰাখহনীয়াটো প্ৰতিবছৰে নদীৰ বুকুত জাহ গৈছে শ শ বিঘা মাটি। অমিত শ্বাহে বিচৰা 5 বছৰৰ 4 বছৰ গ'ল। এই 4 বছৰত অসমৰ বান সমস্যাৰ সমাধানৰ বাবে কি কৰিলে তাৰ হিচাপ দিবনে কেন্দ্ৰ চৰকাৰে? এই হিচাপ দিয়াৰ পৰিৱৰ্তে গৃহমন্ত্ৰী অমিত শ্বাহে আজি অসমলৈ আহি কটাক্ষ কৰিলে বিৰোধীক। কংগ্ৰেছৰ ইস্তাহাৰক লৈ তীব্ৰ কটাক্ষ শুনা গ'ল অমিত শ্বাহৰ মুখত। লগতে কংগ্ৰেছে ভূপেন হাজৰিকাৰ নাম ল'ব বিচৰা নাছিল বুলিও এজন সন্মানীয় মৃত ব্যক্তিৰ নামত ৰাজনীতি কৰিবলৈও নেৰিলে অমিত শ্বাহে। এনে তৰল মুখৰোচক মন্তব্যৰ বাহিৰে অমিত শ্বাহৰ মুখত শুনা নগ'ল 6 জনগোষ্ঠীৰ জনজাতিকৰণ, অসমৰ বিদেশী সমস্যাৰ সমাধান, বান সমস্যাৰ সমাধান, গৰাখহনীয়া সমস্যাৰ সমাধান আদি জাতীয় ইস্যুত কোনো মন্তব্য আগবঢ়োৱা দেখিবলৈ পোৱা নগ'ল। নিউজ ডেস্ক রিপোর্ট, দি ক্রস কারেন্ট।